असम के सरकारी शिक्षकों के लिए शिक्षा विभाग ने कड़ा निर्देश जारी किया है अब से प्रत्येक शिक्षक और कर्मचारी को स्कूल में उपस्थित होने के समय और स्कूल से छुट्टी के वक्त भी शिक्षा सेतु पोर्टल में समय अपलोड करना होगा वहीं समय पर स्कूल नहीं पहुंचने पर वेतन काटने की भी व्यवस्था की गई है तय समय से पंद्रह मिनट देर होने पर या फिर पंद्रह मिनट पहले स्कूल छोड़ने पर एक दिन का लीव माना जाएगा एक महीने में अगर दो बार से अधिक इन निर्देशों का उल्लंघन पाया जाता है तो शिक्षा विभाग की तरफ से ऐसे शिक्षकों या फिर कर्मचारियों के खिलाफ विभागीय कार्रवाई होगी কেতিয়াবা মানে সেই টেকনিকেল ইছ্যুৰ কাৰণে কেতিয়াবা মানে পাঁচ মিনিট দহ মিনিট পোন্ধৰ মিনিটো কেতিয়াবা মানে ডিষ্টাৰ্ব দিয়ে নিৰ্দেশনাটো ভাল আৰু চবেই ফ'ল' কৰিলে বহুত ভাল হ'ব আৰু আমাকো ভাল মানে এজন হে হেডমাষ্টাৰ হিচাপে যিহেতু আমি কৈ থাকিলে এই আপুনি কৈ দিব আৰু এনেকুৱা ধৰণৰ কথাও চলিব পাৰে কিন্তু এইটো ক্ষেত্ৰত নচলে আমাৰ কাৰণে খুব ভাল হয় সেই কোনো আপত্তি নাই আমি দিয়াত কোনো অসুবিধা নাই আমি ৰাতিপুৱা সময়ত আহোঁৱেই সেইটো সময়ত আমিও যেতিয়া এল ডি এ হয় স্কুলখনৰ অফিচিয়েলি কামবোৰ আমিয়েই কৰোঁ সেইটো কাৰণে আমি অলপ সোনকালেই আহোঁ সেইটো কাৰণে কোনো অসুবিধা নাই কিন্তু কথা হৈছে আমিও মানে বিশেষ কামত আমি ধৰক আই এছ অফিচত যাবলগীয়া হয় ট্ৰেজেৰী অফিচত যাবলগীয়া হয় তাতো আমাৰ বহুত কিবা কামত অলপ দেৰি হৈ যায় হা সময়মতে আহিব নোৱাৰোঁ তেতিয়া সময়ত আমাৰ দেৰি হৈ গ'লে সেইটো এটেণ্ডেঞ্চটো আমি কেনেকৈ দিম আৰু কেতিয়াবা ধৰক আমাৰ ছুটীৰ পিছতো আমি স্কুলৰ কামত আহিবলগীয়া হয় আৰু যদি নাহোঁ তেতিয়াহ'লে আমাৰ স্কুলৰ অফিচিয়েলি মানে কামবোৰ মানে পেণ্ডিং হৈ যাব তেতিয়া সেইটো কি পৰ্যায় আপোনালোকে কি চিন্তা কৰিছে কিন্তু আমাৰ বহুত সেই সেইটো ক্ষেত্ৰত অলপ অসুবিধা এটা আছে কিন্তু আমি ৰাতিপুৱা আহি এটেণ্ডেঞ্চ দিয়া বা যোৱা সময়ত এটেণ্ড দিয়াৰ কোনো আপত্তি নাই সেইটো বাৰু ভালেই কিন্তু কথাটো হৈছে যে আমাৰ এই কিছুমান অসুবিধা আছে যিহেতু নন টিচিং ষ্টাফ হেৰি এমপ্লয়ীৰ কাৰণে অলপ অসুবিধা